নমস্কাৰ মই ডলি ভোগালী বিহুত কি কৰিলে প্ৰাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোনোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই আজি মাঘৰ 1 তাৰিখ পুহৰ সংক্ৰান্তিৰ দিনা অসমবাসীয়ে পালন কৰিলে ভোগালী বিহু কোভিড প্ৰতিবন্ধকতাক নেউচি অসমবাসীয়ে উলহ মালহৰে পালন কৰিলে ভোগৰ উৎসৱ ভোগালী বিহু একেটা দিনতে দেশবাসীয়ে পালন কৰিলে মকৰ সংক্ৰান্তিও মকৰ সংক্ৰান্তি উপলক্ষে সর্বানন্দ সোনোৱালৰ আয়ুষ মন্ত্ৰালয়ে দেশজুৰি ৰূপায়ণ কৰিছে সূৰ্য নমস্কাৰ কাৰ্যসূচী কিন্তু এই প্ৰতিবেদনত চাওক মাঘৰ বিহু উপলক্ষে ব্যক্তিগতভাৱে কি কি কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ সোনোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই সেই কথা জানিবলৈ যাওঁ বলক দুয়োৰে ফেচবুক পেজলৈ প্ৰথমে চাই লওক এই ভিডিঅ' ভৰাই দিয়া আকৌ এয়া ডিব্ৰুগড় স্থিত সর্বানন্দ সোনোৱালৰ বাসগৃহ বিহুৰ দিনা পুৱাই ডিব্ৰুগড় বাসগৃহত মেজি জ্বলাই আশীষ ললে প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ সোনোৱালে ৰাইজক বিহুৰ শুভেচ্ছা জনাই ফেচবুকত সর্বানন্দ সোনোৱালে লিখিছে বাপতি হাঁহোন মাঘ বিহুটি কেৱল এটি উৎসৱ নহয় এয়া আমাৰ জাতীয় জীৱনৰ স্বাভিমান চহকী পৰম্পৰা আৰু হাতাম পুৰুষীয়া সমন্বয়ৰ প্ৰতীক কৃষিজীৱী ৰাইজৰ বহু কষ্টৰ অন্তত চহা জীৱনৰ ভঁৰালবোৰ সোণগুটিৰে উভৈনতি হোৱাৰ পৰা আই মাতৃ ভগ্নীৰ হাতৰ পৰশত পিঠা পনা লাড়ু আদি বিভিন্ন সুস্বাদু খাদ্য সামগ্ৰী প্ৰস্তুত হৈ উঠালৈ সকলোতে যেন আত্মনিৰ্ভৰশীলতা আৰু কৰ্ম সংস্কৃতিৰ গুঢ়াৰ্থ নিহিত হৈ আছে সেয়েহে মেজিৰ পবিত্ৰ জুইৰ উত্তাপ লৈ আমি বৃহত্তৰ অসমীয়া জাতিয়ে আত্মনিৰ্ভৰশীলতাৰ মাজেৰে এখন সমৃদ্ধিশালী অসম গঢ়াৰ আজি পণ লওঁ আহক লগতে অগ্নিদেৱতাৰ আশীষ প্ৰাপ্তিৰে নাগ হওক সমাজৰ সকলো অপশক্তি অপায় অমংগল আৰু অসূয়া অপ্ৰীতি তাৰেই কামনাৰে সমূহ অসমবাসীক মাঘ বিহুৰ আন্তৰিক ওলগ যাচিলোঁ সর্বানন্দ সোনোৱালৰ দৰে বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই ৰাইজক শুভেচ্ছা জনাই ফেচবুকত লিখিছে বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে মাঘত সোণৰ হাতেৰে লক্ষ্মী আদৰে অসমৰ জাতীয় পৰম্পৰাৰ অন্যতম আধাৰ হৈছে আমাৰ বাপতি হাঁহোন মাঘ বিহু ৰং ৰহইচ পিঠা পনাকে ধৰি চহকী ঐতিহ্যৰ সমৃদ্ধ ভোগালী বিহু আমাৰ জাতীয় জীৱনৰ এক সম্পৃক্ত অংগ ভোগালীৰ উলাহে সকলোৰে মনলৈ ন উদ্যম আৰু প্ৰাণলৈ কঢ়িয়াই আনক সঞ্জীৱনী শকতি তাৰে কামনাৰে অসমবাসীলৈ ভোগালী বিহুৰ উলগ আৰু শুভেচ্ছা যাচিলোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাক বিহুৰ দিনটোতো দেখা গ'ল ৰাজ্যৰ স্বাস্থ্য বিভাগৰ কাম কাজত ইয়াৰ পিছত হিমন্ত বিশ্ব শর্মাক দেখা গ'ল গুৱাহাটীৰ শ্ৰী শ্ৰীদি সাই বাবা মন্দিৰত সাই বাবা মন্দিৰত পূজা আগবঢ়াই হিমন্ত বিশ্ব শর্মাই ফেচবুকত লিখিছে পবিত্ৰ মকৰ সংক্ৰান্তি আৰু ভোগালী বিহুৰ শুভক্ষণত আজি সন্ধিয়া মহানগৰীৰ জ্যোতিয়াস্থিত শ্ৰী শ্ৰীদি সাই বাবা মন্দিৰত উপস্থিত হৈ সেৱা আগবঢ়াওঁ ৰাজ্যবাসীৰ কুশল মংগল কামনাৰে অদৃষ্টজনৰ শ্ৰীচৰণত প্ৰাৰ্থনা জনোৱাৰ লগতে মন্দিৰ প্ৰাংগণত সমবেত ভক্তিপ্ৰাণ লোকৰ সৈতে মত বিনিময় কৰোঁ ওম সাইৰাম আনহাতে বিহু উপলক্ষে নিজ বাসগৃহত বিজেপিৰ ৰাষ্ট্ৰীয় উপসভাপতি বৈজয়ন্ত পাণ্ডা ৰাজ্যিক সভাপতি ভৱেশ কলিতা আৰু ৰাজ্যিক সাংগঠনিক সভাপতি ফণীন্দ্ৰনাথ শৰ্মাৰ সৈতে নিশাৰ আহাৰ গ্ৰহণ কৰিলে হিমন্ত বিশ্ব শর্মাই এনেদৰে প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীজনে পালন কৰিলে ভোগালী বিহু আমি এই তথ্য যুগুতালো দুয়োৰে ফেচবুকৰ পৰা বাকী বিশ্লেষণ ৰাইজৰ হাততে গতালো প্ৰিয় দৰ্শক আমাৰ অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত ৰাখিবৰ বাবে খবৰৰ সঠিক বিশ্লেষণ প্ৰতিদিনে আপোনালোকলৈ আগবঢ়াই যাবৰ বাবে আপোনালোকৰ সহযোগিতাৰ একান্ত প্ৰয়োজন আৰ্থিকভাৱে আমাক সহযোগ কৰিবৰ বাবে আমাৰ ফেচবুক পেজত থকা ছাবস্ক্ৰাইব বটনত ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহযোগ কৰক ধন্যবাদ